মই হয়তো সেই কামটো নকৰোঁ যিটোৰে ভগৱানক পাম, কিন্তু সেই কামটো নিশ্চয় কৰোঁ যিটোৰে আশীৰ্বাদ পাম। মানৱতা হৃদয়ত থাকে, স্বভাৱত নহয়। ঈশ্বৰে কেৱল কৰ্ম চায়, সম্পত্তি নহয়। মই স্বীকাৰ কৰিছোঁ যে আনৰ তুলনাত মই বেছি পোৱা নাই, কিন্তু সুখী আছোঁ। পৰিও নিজেই উঠিছোঁ, কিন্তু আনক পেলোৱা নাই। জীৱনত কোনে কোনে আপোনাৰ লগ হ'ব সেইটো সময়ে স্থিৰ কৰিব। জীৱনত আপুনি কাক লগ পাব সেইটো আপুনি স্থিৰ কৰিব। আৰু জীৱনত আপুনি কাৰ কাৰ হৃদয়ত থাকিব সেইটো আপোনাৰ ব্যৱহাৰে স্থিৰ কৰিব। দৰকাৰী এইটো নহয় যে আপোনাৰ বয়স কিমান, দৰকাৰী এইটো যে আপুনি কোনটো বয়সৰ চিন্তাধাৰা ৰাখে। উত্তৰটো সকলো কথাৰে দিব পৰা যায়, কিন্তু যিসকলে সম্বন্ধৰ মূল্যই বুজি নাপায় তেওঁলোকে শব্দ কি বুজিব। প্ৰকৃতিৰ এটা নিয়ম আছে, তুমি যি বিলাবা সেইটোৱে তোমাৰ অসংখ্য হ'ব। সেইটো ধন হওক, সন্মান হওক, বেয়া পোৱা হওক বা প্ৰেম। জীৱনত শান্তিৰে থকা দুটাই ৰাস্তা আছে। ক্ষমা কৰি দিয়ক সেইসকলক যিসকলক আপুনি পাহৰিব নোৱাৰে, আৰু পাহৰি যাওক সেইসকলক যিসকলক আপুনি ক্ষমা কৰিব নোৱাৰে। ভাল মানুহৰ সন্মান কেতিয়াও কম নহয়, শুনক হাজাৰ টুকুৰা কৰিলেও তাৰ মূল্য কম নহয়। ভুল হোৱাটো প্ৰকৃতিৰ নিয়ম, কিন্তু মানি লোৱাটোৱে হ'ল ভাল মানুহৰ গুণ। জীৱনটো এনেদৰে জীয়াব যেন কোনোবাই হাঁহে তো আপোনাৰ কাৰণে হাঁহে, আপোনাৰ ওপৰত নহয়। আৰু কোনোবাই কান্দে তো আপোনাৰ বাবে কান্দে, আপোনাৰ কাৰণত নহয়। সম্বন্ধ, বন্ধুত্ব আৰু প্ৰেম তেওঁলোকৰ লগতে ৰাখা, যিজনে তোমাৰ হাঁহিৰ পিছত লুকাই থকা দুখ, খঙৰ পিছত লুকাই থকা মৰম আৰু মৌনতাৰে থকাৰ কাৰণ বুজি পায়। হাঁহি থকাৰ কিবা কাৰণ বিচাৰোঁ, য'ত নাথাকে কোনো দুখ তেনেকুৱা ঠাই বিচাৰোঁ। বহুত উৰি লৈ আকাশত, মাটিতে ক'ৰবাত শান্তিৰ আশ্ৰয় বিচাৰোঁ। এৰিলোঁ লগ কিমানজনৰ এই জীৱনত, তেওঁলোকৰ লগত কটোৱা কিছু স্মৃতি বিচাৰোঁ। পলম হ'ব, কিন্তু ভালেই হ'ব। আমি যি বিচাৰোঁ সেইটোৱে হ'ব। দিনটো বেয়া হয়, জীৱনটো নহয়।